দেশত ভয়াবহভাৱে সংক্ৰমণ প্ৰতি ঘণ্টাতে বৃদ্ধি পাইছে ক'ভিড আক্ৰান্ত ৰোগী। আপোনাৰো যদি ক'ভিডৰ এইকেইটা সংক্ৰমণ দেখা পাইছে আপুনিও শীঘ্ৰে চিকিৎসকৰ পৰামৰ্শ লওক। এই মুহূৰ্তত জনাইছো ফুল প্লেটৰ সহায়ত। দেশত পুনৰ ভয়ংকৰ ৰূপত আহিছে ক'ভিড। ব্ৰিক ব্ৰেকিং নিউজ, দেশত পুনৰ ভয়ংকৰ ৰূপত আহিছে ক'ভিড। দ্ৰুতগতিৰ সংক্ৰমণ হৈছে ক'ভিডৰ নতুন ভেৰিয়েণ্ট JN1। মহাৰাষ্ট্ৰত অধিক ভয়াৱহ হৈ পৰিছে এই পৰিস্থিতি। মহাৰাষ্ট্ৰত অধিক ভয়াৱহ হৈ পৰিছে ক'ভিডৰ পৰিস্থিতি। এই পৰ্যন্ত ৰাজ্যখনত 110 জন লোক আক্ৰান্ত হৈছে JN1ত। 870 জন লোক হোম আইচলেচনত আছে। 870 জন লোক হোম আইচলেচনত আছে। ইতিমধ্যে ক'ভিডক লৈ জাৰি কৰা হৈছে নিৰ্দেশনা। দেশত ভয়ংকৰ ৰূপত পুনৰ আহিছে ক'ভিড। ক'ভিডৰ যদি আপোনাৰো লক্ষণ দেখা দিছে তেন্তে আপুনিও চিকিৎসকৰ পৰামৰ্শ সোনকালে লওক। পুনৰ আহিছে ক'ভিড। ক'ভিডক লৈ ইতিমধ্যে জাৰি কৰা হৈছে নিৰ্দেশনা। দেশত ভয়ংকৰ ৰূপত বৃদ্ধি পাইছে ক'ভিড সংক্ৰমণ। প্ৰতি ঘণ্টাত বৃদ্ধি পাইছে ক'ভিড আক্ৰান্ত ৰোগীৰ সংখ্যা। মহাৰাষ্ট্ৰত অধিক ভয়াৱহ হৈ পৰিছে ক'ভিডৰ পৰিস্থিতি। মহাৰাষ্ট্ৰত অধিক ভয়াৱহ হৈ পৰিছে। এই পৰ্যন্ত 110 জন লোক আক্ৰান্ত হৈছে। 870 জন লোক হোম আইচলেচনত আছে। ইতিমধ্যে ক'ভিডক লৈ জাৰি কৰা হৈছে নিৰ্দেশনা। দেশত পুনৰ ভয়াৱহ ৰূপত বৃদ্ধি পাইছে ক'ভিড সংক্ৰমণ। ক'ভিড সংক্ৰমণ দেশত পুনৰ ভয়াৱহ ৰূপে বৃদ্ধি পাইছে। ক'ভিডক লৈ জাৰি কৰা হৈছে নতুন নিৰ্দেশনা। ক'ভিডক লৈ জাৰি কৰা হৈছে নিৰ্দেশনা। আপোনাৰ দেহতো যদি এইকেইটা লক্ষণ ধৰা পৰিছে, ক'ভিডৰ লক্ষণ যদি আপোনাৰ দেহতো ধৰা পৰিছে, শীঘ্ৰে আপুনি চিকিৎসকৰ পৰামৰ্শ লওক। আক্ৰান্ত প্ৰতি ঘণ্টাতে বৃদ্ধি পাইছে ক'ভিড আক্ৰান্ত ৰোগীৰ সংখ্যা। প্ৰতি ঘণ্টাত বৃদ্ধি পাইছে ক'ভিড আক্ৰান্ত ৰোগীৰ সংখ্যা। দেশত ভয়াৱহভাৱে বৃদ্ধি পাইছে ক'ভিড আক্ৰান্ত ৰোগীৰ সংখ্যা। ক'ভিডৰ ভয়াৱহ ৰূপ, পুনৰ ক'ভিডৰ ভয়াৱহ ৰূপ, ক'ভিডত আক্ৰান্ত ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে প্ৰতি ঘণ্টাত। আপোনাৰ দেহতো যদি ক'ভিডৰ লক্ষণে দেখা দিছে তেন্তে শীঘ্ৰে আপুনিও পৰামৰ্শ লওক চিকিৎসকৰ। দ্ৰুতগতিৰ সংক্ৰমণ হৈছে ক'ভিডৰ নতুন ভাইৰাছ। মহাৰাষ্ট্ৰত অধিক ভয়াৱহ হৈ পৰিছে ক'ভিড পৰিস্থিতি। দেশত পুনৰ ভয়াৱহ ৰূপত আহিছে ক'ভিড। 110 জন লোক আক্ৰান্ত হৈছে JN1ত। 870 জন লোক আইচলেচনত আছে। ইতিমধ্যে ক'ভিডক লৈ জাৰি কৰা হৈছে নতুন নিৰ্দেশনা। দেশত পুনৰ ভয়াৱহ ৰূপত আহিছে ক'ভিড। ক'ভিড পুনৰ আহিছে। আপুনিও সাৱধান হওক, সতৰ্ক হওক। যদি ক'ভিডৰ লক্ষণ আপোনাৰ দেহত ধৰা পৰিছে তেন্তে আপুনিও শীঘ্ৰে চিকিৎসকৰ পৰামৰ্শ লওক। মহাৰাষ্ট্ৰত অধিক ভয়াৱহ হৈ পৰিছে এই পৰিস্থিতি। এই পৰিস্থিতি মহাৰাষ্ট্ৰত অধিক ভয়াৱহ হৈ পৰিছে। অধিকভাৱে সংক্ৰমণ হৈছে মহাৰাষ্ট্ৰত। 870 জন লোক হোম আইচলেচনত আছে। দ্ৰুতগতিৰ সংক্ৰমণ হৈছে ক'ভিড। ক'ভিডক লৈ জাৰি কৰা হৈছে নিৰ্দেশনা। দেশত পুনৰ ভয়ংকৰ ৰূপত আহিছে ক'ভিড। ক'ভিডৰ লক্ষণ দেখিলে আপুনিও শীঘ্ৰে যোগাযোগ কৰক চিকিৎসকৰ লগত। দেশত পুনৰ ভয়ংকৰ ৰূপত আহিছে ক'ভিড। ক'ভিডত আক্ৰান্ত হৈছে বহু লোক, হোম আইচলেচনত আছে বহু লোক। গতিকে আপোনাৰো যদি ক'ভিডৰ লক্ষণ দেখা দিছে দেহত, আপুনিও চিকিৎসকৰ পৰামৰ্শ অতি শীঘ্ৰে লওক। পুনৰ ক'ভিড, ক'ভিডক লৈ ভয়ংকৰ তথ্য। প্ৰতি ঘণ্টাত বৃদ্ধি পাইছে ক'ভিড আক্ৰান্ত ৰোগীৰ সংখ্যা। প্ৰতি ঘণ্টাতে বৃদ্ধি পাইছে। দ্ৰুতগতিত সংক্ৰমিত হৈছে ক'ভিড। মহাৰাষ্ট্ৰত অধিক ভয়াৱহ হৈ পৰিছে এই পৰিস্থিতি। মহাৰাষ্ট্ৰত অধিক ভয়াৱহ হৈ পৰিছে ক'ভিডৰ পৰিস্থিতি। এই পৰ্যন্ত ৰাজ্যখনত 110 জন লোক আক্ৰান্ত হৈছে। 870 জন লোক হোম আইচলেচনত আছে। দ্ৰুতগতিত সংক্ৰমিত হৈছে ক'ভিড। ইতিমধ্যে ক'ভিডক লৈ জাৰি কৰা হৈছে নিৰ্দেশনা। দেশত পুনৰ ভয়ংকৰ ৰূপ, ক'ভিডৰ পুনৰ ভয়ংকৰ ৰূপ লৈছে। ক'ভিডে পুনৰ ভয়ংকৰ ৰূপ লৈছে দেশত। ক'ভিডক লৈ আহিছে নতুন নিৰ্দেশনা। ক'ভিডৰ কাৰণে আহিছে নতুন নিৰ্দেশনা। ক'ভিডক লৈ সৃষ্টি হৈছে আতংক। দেশত পুনৰ আতংক ক'ভিডক লৈ আক্ৰান্ত। সাৱধান, আপুনিও সাৱধান হওক। যদি ক'ভিডৰ লক্ষণ আপোনাৰ দেহতো দেখা দিছে তেন্তে শীঘ্ৰে চিকিৎসকৰ পৰামৰ্শ লওক। ক'ভিডক লৈ আহিল নতুন নিৰ্দেশনা। ক'ভিডক লৈ আহিল নতুন নিৰ্দেশনা, কিয়নো ক'ভিডে অধিক ভয়াৱহ ৰূপ ধাৰণ কৰিছে। আক্ৰান্ত হৈছে বহুজনৰ। প্ৰতি ঘণ্টাত বৃদ্ধি পাইছে ক'ভিড আক্ৰান্ত ৰোগীৰ সংখ্যা। প্ৰতি ঘণ্টাতে বৃদ্ধি পাইছে ক'ভিড আক্ৰান্ত ৰোগীৰ সংখ্যা। এই পৰ্যন্ত মহাৰাষ্ট্ৰত 110 জন লোক আক্ৰান্ত হৈছে। দ্ৰুতগতিত বৃদ্ধি পাইছে ক'ভিড সংক্ৰমণ ৰোগীৰ সংখ্যা।
দ্রুতগতিত বৃদ্ধি পাইছে রোগীর সংখ্যা দেশত পুনৰ ভয়ংকৰ ৰূপ লৈছে কোভিডে কোভিডে পুনৰ ভয়ংকৰ ৰূপ লৈছে পুনৰ আহি গল কোভিড কোভিডে পুনৰ লৈছে ভয়ংকৰ ৰূপ প্ৰতি ঘণ্টাত বৃদ্ধি পাইছে কোভিড আক্ৰান্ত ৰোগীৰ সংখ্যা প্ৰতি ঘণ্টাতে এই ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে গৰিকে কোভিডৰ লক্ষণ দেখাৰ লগে লগে আপুনিও যোগাযোগ কৰক চিকিৎসকৰ লগত চিকিৎসকৰ পৰামৰ্শ সোনকালে লওক কোভিডৰ লক্ষণ যদি আপোনাৰ দেহতো দেখা দিছে কিয়নো এবাৰ কোভিড অধিক ভয়ংকৰ ৰূপত আহিছে এবাৰ অধিক ভয়ংকৰ ৰূপত আহিছে কোভিড গৰিকে আপুনিও পলম নকৰি চিকিৎসকৰ পৰামৰ্শ অতি সোনকালে লওক দেশত পুনৰ কোভিড আক্ৰান্ত কোভিড পুনৰ আহিছে এবাৰ কিন্তু কোভিড অধিক ভয়াবহ ৰূপত আহিছে এবাৰ অধিক ভয়াবহ ৰূপত আহিছে কোভিড শীঘ্ৰে আপোনাৰ যদি দেহতো কোভিডৰ লক্ষণ দেখা দিছে আপুনিও শীঘ্ৰে চিকিৎসকৰ পৰামৰ্শ লওক কোভিডৰ নতুন সংক্ৰমণ এবাৰ কোভিড অধিক ভয়াবহ ৰূপত আহিছে এবাৰ অধিক ভয়াবহ ৰূপত আহিছে কোভিড দেশত পুনৰ ভয়ংকৰ ৰূপ লৈছে কোভিডে দেশত পুনৰ ভয়ংকৰ কোভিডক লৈ আহিল নতুন নিৰ্দেশনা মহাৰাষ্ট্ৰত অধিক ভয়াবহ হৈ পৰিছে এই পৰিস্থিতি কোভিডৰ এই পৰিস্থিতি মহাৰাষ্ট্ৰত বিশেষকৈ অধিক ভয়াবহ ৰূপত আহিছে মহাৰাষ্ট্ৰত অধিক ভয়াবহ হৈ পৰিছে এই কোভিডৰ পৰিস্থিতি প্ৰতি ঘণ্টাত বৃদ্ধি পাইছে কোভিড আক্ৰান্ত ৰোগীৰ সংখ্যা ঘণ্টাই প্ৰতি বৃদ্ধি পাইছে কোভিডৰ ভয়াবহ ৰূপ পুনৰবাৰ জনাইছো কোভিডৰ ভয়াবহ ৰূপ ভয়ংকৰ ৰূপত আহিছে এইবাৰ কোভিড এইবাৰ কোভিড ভয়ংকৰ ৰূপত আহিছে আপোনাৰ দেহতো যদি কোভিডৰ কোনো লক্ষণ দেখা দিছে আপুনিও শীঘ্ৰে চিকিৎসকৰ পৰামৰ্শ লওক কিয়নো এইবাৰ অধিক ভয়াবহ ৰূপত আহিছে কোভিড ইতিমধ্যে কোভিডক লৈ জাৰি কৰা হৈছে নিৰ্দেশনা ভয়ংকৰ ৰূপত আহিছে কোভিড দেহত পুনৰ ভয়ংকৰ ৰূপত আহিছে কোভিড কোভিডক লৈ জাৰি কৰা হৈছে নতুন নিৰ্দেশনা প্ৰতি ঘণ্টাত বৃদ্ধি পাইছে কোভিড আক্ৰান্ত ৰোগীৰ সংখ্যা ৰোগীৰ সংখ্যা ঘণ্টাই প্ৰতি বৃদ্ধি পাইছে গতিকে আপুনিও সতৰ্ক হওক সাৱধান হওক কোভিডৰ পৰা বাচি থাকক এই পৰ্যন্ত বহুজন লোক আক্ৰান্ত হৈছে বহু লোক আক্ৰান্ত হৈছে কোভিডত বিশেষকৈ মহাৰাষ্ট্ৰত ইয়াৰ প্ৰভাৱ পৰা দেখিবলৈ পোৱা গৈছে দেশত পুনৰ ভয়ংকৰ ৰূপত আহিছে কোভিড কোভিডৰ ভয়ংকৰ ৰূপ আৰু মহাৰাষ্ট্ৰত অধিক ভয়াবহ হৈ পৰিছে এই পৰিস্থিতি এইবাৰ কিন্তু পূৰ্বতকৈ অধিক ভয়াবহ ৰূপত আহিছে কোভিড কোভিডৰ এইবাৰ লক্ষণ অতি ভয়াবহ গতিকে আপুনি এই লক্ষণ দেখা পালে শীঘ্ৰে যোগাযোগ কৰক চিকিৎসকৰ লগত পৰামৰ্শ লওক চিকিৎসকৰ লগত প্ৰতি ঘণ্টাতে বৃদ্ধি পাইছে কোভিড আক্ৰান্ত ৰোগীৰ সংখ্যা